Hello everyone. So welcome once again to my YouTube channel AssamMathSavvy. So আজি আমি এই ভিডিওটোত আমি আলোচনা কৰিম তো নিউমেৰিকেল মেথডছ যিখন পেপাৰ হয় নিউমেৰিকেল মেথডছ যিখন পেপাৰ হয় সো BCA ষ্টুডেণ্ট বাবে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিটো সিলেবাস আছে ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিটো সিলেবাস আছে সো সেই সিলেবাসটো আমি এই ভিডিঅ'বোৰৰ মাধ্যমেৰে কভাৰ কৰিবলৈ চেষ্টা কৰিম সো নিউমেৰিকেল মেথডছৰ ভিতৰত অলৰেডি দুটামান ইটাৰেটিভ টেকনিক্স ইটাৰেটিভ মেথডছ আমি অলৰেডি ডিছকাছ কৰিছোঁ তাৰে ভিতৰত ফাৰ্ষ্ট যিটো মেথড আমি পঢ়িছিলোঁ সো আছিলে সেই মেথডটো আছিলে বাইছেকশ্যন মেথড দেন আমি পঢ়িছিলোঁ ছেকেণ্ড মেথড এণ্ড আজি এই ক্লাছত আমি পঢ়িম নিউটন Raphson মেথড সো আমি বস্তুবোৰ কনচেপচুৱেলি লাৰ্ণ কৰিবলৈ ট্ৰাই কৰিম ঠিক আছে সো অলৰেডি উই হেভ ডিছকাছড দ্য বাইছেকশ্যন মেথড and the concept behind the bisection method we have already learned, and we have also learned the algorithm to find the approximate root through second method. And today in this class we are going to learn what is the concept behind Newton-Raphson method and how we can calculate the approximate root, so up to some decimal places with the help of Newton-Raphson method. So first we are going to look at the definition of Newton-Raphson method, and after that we are going to learn the concept behind the Newton-Raphson method and the algorithm of Newton-Raphson method. Okay, so first look at the definition of Newton-Raphson method. Definition so of Newton-Raphson method. So Newton-Raphson method or যিটো definition হয় তোমালোকে first তোমালোকে চাই লোৱা এবাৰ in this method that is so কোনটো মেথডৰ কথা কোৱা হৈছে so Newton-Raphson মেথডৰ কথা কোৱা হৈছে in this method we approximate the graph of the function so y equal to fx. We approximate the graph of the function y equal to fx in the neighborhood of the root by the tangent to the curve at the point xk f of xk, and take each point intersection with the x-axis. Take each point of intersection with the x-axis as the next iterate. Yes, sir. We have the Newton-Raphson method as we have the Newton-Raphson method as IC2. That means they are talking about the iterative scheme of Newton-Raphson method. Okay, so আমি সেই Newton-Raphson মেথডৰ যিটো ইটাৰেটিভ স্কিম হয় সো সেই স্কিমটো যদি আমি অবজাৰ্ভ কৰোঁ সো ইয়াৰ যিটো ষ্ট্ৰাকচাৰ হয় ষ্ট্ৰাকচাৰটো কেনেকুৱা ধৰণৰ হয় xk + 1 =
xk minus f of xk divided by suffix likhisu, right? So f dash xk, so where k equal to k starts from 0 1 2 3 and so on. ঠিক আছে? So this is the structure of the Newton iterative or Newton Raphson method. So এই যেটো ফৰ্মুলা হয়, so এই ফৰ্মুলাটোৰ জৰিয়তে আমি so যিবোৰ ইটাৰেশনছ হয়, so ইটাৰেশনছবোৰ ক্যালকুলেট কৰিব পাৰো। ঠিক আছে? এতিয়া কথাটো হ'ল যে so this is the definition. এতিয়া কথাটো হ'ল যে ইয়াৰ যদি মেইন যেটো কনসেপ্ট হয়, so এই ফৰ্মুলাটো কেনেকৈ ডিৰাইভ কৰা গৈছে, so এই ফৰ্মুলাটো কেনেকৈ পালো, so সেইখিনি নাজানো। so after all আমি এক্সামত যদি প্ৰবলেমছ আহে, তো আমি প্ৰবলেমবোৰ সলভ কৰাত আমি ডিফিকাল্টি ফেস কৰিম। so to remove those difficulties আৰু লগতে আমি প্ৰবলেমছবোৰৰ লগত ডিল কৰোঁতে যাতে কোনো ধৰণৰ অসুবিধা নহয়, so সেই সকলোবোৰ আঁতৰাবৰ বাবে so ইয়াৰ যেটো কনসেপ্ট হয়, ঠিক আছে, so নিউটন ৰেফছন মেথডৰ so যেটো বিহাইণ্ড দ্য সিন, so মই তেনেকেই কৈ লৈছো, so যাতে তোমালোকৰ বস্তুখিনি বুজাত সহায় হয়, so সেইভাবে অকমান সহজভাৱে বস্তুখিনি মই এক্সপ্লেইন কৰিব ট্ৰাই কৰিম, তোমালোকে ভালকৈ চাবা। ইয়াৰ যেটো so যেটো কনসেপ্ট হয়, মেইন কনসেপ্ট বিহাইণ্ড দিস নিউটন ইটাৰেটিভ নিউটন ৰেফছন মেথড, যেটো নিউটন ৰেফছন মেথডৰ যেটো ইটাৰেটিভ স্কিম হয়, দিস ইজ দ্য স্কিম। তো এই স্কিমটো কেনেকৈ কনস্ট্ৰাক্ট কৰা হৈছে, so যেটো কনসেপ্ট হয় সেই কনসেপ্টটো আমি আলোচনা কৰিম। এতিয়া চোৱা, তো মই এবাৰ ৰিড কৰি দিছো, দেন আমি ইয়াৰ যেটো জিমেট্ৰিক্যাল ইন্টাৰপ্ৰিটেশন হয়, so এই জিমেট্ৰিক্যাল ইন্টাৰপ্ৰিটেশন আমি চেক চাবলৈ চেষ্টা কৰিম। ঠিক আছে? তো ইয়াত যেটো ডেফিনিশন দিয়া আছে, ইন দিস মেথড উই এপ্ৰক্সিমেট দ্য গ্ৰাফ অফ দ্য ফাংশন, যেটো গ্ৰাফ অফ দ্য ফাংশন হয়, so হিয়াক আমি এই গ্ৰাফ অফ দ্য ফাংশনটোক আমি বাবে যেটো এপ্ৰক্সিমেট ৰুট হয়, so এই এপ্ৰক্সিমেট ৰুটটো ফাইন্ড আউট কৰো কেনেকৈ, so ইন দ্য নেইবাৰহুড অফ দ্য ৰুট, so ইয়াৰ যেটো এই ফাংশনটোৰ বাবে যিবোৰ ৰুট হয়, so সেই ৰুটবোৰৰ যিকোনো এটা ৰুটৰ আমি কি কৰো যে যেটো নেইবাৰহুড হয়, সেই ৰুটৰ নেইবাৰহুডত আমি কি কৰো, টেনজেন্ট ড্ৰ কৰো। ঠিক আছে? তো ৰুট বাই বুলি পেলাই দিছে, দ্য টেনজেন্ট টু দ্য কাৰ্ভ এট দ্য পইণ্ট, ক'ত টেনজেন্ট ড্ৰ কৰো, so এই পইণ্টত আমি টেনজেন্ট ড্ৰ কৰো, আৰু এন কি দিয়া আছে, এণ্ড টেক ইটছ পইণ্ট অফ ইণ্টাৰছেকশ্যন উইথ দ্য এক্স এক্সিছ, আৰু সেই টেনজেন্ট ডালে এক্স এক্সিছত কোনটো পইণ্টত ইণ্টাৰছেক্ট কৰিছে সেইটোক এজ এ নেক্সট ইটাৰেট হিচাপে আমি কনচিডাৰেশ্যন আমি লওঁ। ঠিক আছে? তো বেসিক্যালি ই কি বুজাব বিচাৰিছে, so সেই বস্তুটো তোমালোকে চাই লওঁ। so গ্ৰাফিক্যাল যেটো ৰিপ্ৰেজেন্টেশন হয়, so এইটো দিয়াৰ লগে লগে তোমালোকৰ এই কনসেপ্টটো ক্লিয়াৰ হৈ যাব। ঠিক আছে? সাপোজ, so let us consider this is as y axis and this is as আমি x axis হিচাপে কনসিডাৰ কৰোঁ, this is x axis and this is y axis। আমি যিকোনো এটা গ্ৰাফ ড্ৰ কৰোঁ, suppose this is the graph of any function। ঠিক আছে? so অলপ ৰিডো কৰি লওঁ বস্তুটো, এটা বুজাৰ সহায় হ'ব তোমালোকৰ। so suppose this is the graph of any function y equal to fx বুলি পেলাই ধৰি লওঁ। ঠিক আছে? এতিয়া চোৱা, এই গ্ৰাফ ডালৰ so y equal to fx-ৰ যদি কোনোবা এটা ৰুটৰ কথা কোৱা যায়, so সেইটোৰ যেটো জিমেট্ৰিক্যাল ইন্টাৰপ্ৰিটেশন কি হয় বুলি ক'লে তোমালোকে জানা যে এই গ্ৰাফ ডালে এক্স এক্সিছত কোনটো পইণ্টত কাটিছে, so সেইটোৱে কি ৰিপ্ৰেজেন্ট কৰে, সাপোজ এই পইণ্টত কাট কৰিছে। ঠিক আছে? এই পইণ্টত যেহেতু কাট কৰিছে সেইটোৱে কি হয়, so যোনটো পইণ্টত কাটিছে সেইটোৱে এই ফাংশনটোৰ বাবে so কি হয়, এটা ৰুট হয়। so ইয়াতে ডেট মিন্স ইয়াত কি বুজিবা তোমালোকে যে এই পইণ্টটোত f of x equal to কি হয়, 0 হয়, ডেট মিন্স y equal to 0 হয়। কাৰণ আৰু এটা কথা আমি জানোৱে নিশ্চয় যে x এক্সিছৰ প্ৰত্যেকটো পইণ্টতে কি হয়, so y ভ্যালুটো 0 হয়, আৰু এই যিটো পইণ্টত কাটিছে তো সেইটোৱে কি হয়, ৰুট হয়। সাপোজ this is let us consider this root of this function y equal to fx as initial root বুলি পেলাই ধৰি লওঁ। ঠিক আছে? তো x0 টো আমি ধৰি লওঁ, তো আমি কি ধৰি লওঁ, so x0 টো ধৰি লওঁ, so এই পইণ্টটো বুলি পেলাই। ঠিক আছে? this is considered as x0, that means আমি y equal to f of x0 equal to আমি কি পাই আছো, ইয়াতে 0 পাই আছো। এতিয়া কথাটো হ'ল, যেতিয়া আমি ফাৰ্স্ট ইটাৰেশনটো আমি ইয়াতে কি কৰো, so ইয়াতে আমি যেটো ফাৰ্স্ট ইটাৰেশন আমি ক্যালকুলেট কৰো, সেই ফাৰ্স্ট ইটাৰেশনটো আমি ক্যালকুলেট কেনেকৈ কৰো, so according to the definition, so আমি so ইয়াতে x0 টো এটো আমি কনসিডাৰ নকৰো। ঠিক আছে? so আমি জাস্ট x0 টো মই বেলেগ এটা পইণ্ট লৈ লম, ইনিশিয়াল ইটাৰেশনটো মই ইনিশিয়াল ভ্যালুটো এটা বেলেগ ধৰণে কনসিডাৰ কৰিম। তোমালোকে ফাৰ্স্ট এটো কথা বুজি লোৱা যে এই পইণ্টটো কি হয়, so এই পইণ্টত কি হ'ব, y equal to f of x equal to 0 হ'ব। that means এটো সাপোজ এই ফাংশনটো এটা যিকোনো এটা ৰুট বুলি আমি কনসিডাৰ কৰি লৈছো। ঠিক আছে? তো আমি ৰুটৰ যেটো একচুয়াল কনসেপ্ট হয়, কি কনসেপ্টৰ পৰা কি জানো যে গ্ৰাফ ডালে এক্স এক্সিছৰ কোনটো পইণ্টত কাটিছে সেইটোৱে কি হয়, so ফাংশনটোৰ বাবে এটা ৰুট হয়।
তো যিকোনো এটা ৰুট হয় এতিয়া যেটো নিউটন ৰাফছন মেথডৰ যেটো ষ্টেটমেন্টে আমাক কৈ আছে যে ষ্টেটমেন্টে কি কৈ আছে আমি যেটো ফাৰ্স্ট ইটাৰেশন ক্যালকুলেট কৰিবলৈ হয় তাৰ বাবে আমি কি কৰো সো টু ক্যালকুলেট দ্য ফাৰ্স্ট ইটাৰেশন we consider a point on the x-axis which is lies on the neighborhood of the root of the given function. এতিয়া ফার্স্ট যেটো root হয় এটা যিকোনো এটা root অৰ কথা যদি কওঁ এই ফাংশনটো সো x-axisৰ যোনটো পইণ্টত কাটিছে তো হেতু এটা root হ'ব সো এই পইণ্টটো ধৰি লৈছো এতিয়া ফার্স্ট ইটাৰেশনটো ক্যালকুলেট কৰিবৰ বাবে আমি কি কৰো যে আমি ইয়াৰ নেইবাৰহুডত সাপোজ somewhere here ইয়াতে আমি এটা পইণ্ট কনসিডাৰ কৰো ঠিক আছে তো তাক আমি ইনিশিয়াল আমি ভ্যালু হিচাপে কনসিডাৰ কৰিলো so suppose this is as x0 বুলি আমি কনসিডাৰ কৰিলো এতিয়া so according to the statement of the Newton-Raphson method so কি কোৱা হৈছে যে এই পইণ্টটোত যদি আমি চাও এই পইণ্টটো correspondingত so y ভ্যালুটো কি হ'ব যদি চাও আমি তো কোড পাম y ভ্যালুটো ফাংশনটোৰ ওপৰত তো এই পইণ্ট এই পজিশনটোত পাম আমি ঠিক আছে তো ইয়াৰ এই পইণ্টটো যদি কোঅৰ্ডিনেটটো চাও আমি কোঅৰ্ডিনেটটো কি হ'ব so এই পইণ্টটো কোঅৰ্ডিনেটটো কি হয় বুলি ক'লে তোমালোকে কি বুলি ক'বা so এই পইণ্টটো কোঅৰ্ডিনেট so x0, যেহেতু y equal to f of x হয় গতিকে যেতিয়া x ৰ ভ্যালু x0 হ'ব y ভ্যালুটো কিমান হ'ব f of x0 হ'ব ৰাইট সো এতিয়া আকৌ মই কৈছো যে নিউটন ৰাফছন মেথডৰ যেটো ষ্টেটমেন্ট হয় ষ্টেটমেন্টৰ পৰা আমি কি জানো যে আমি যেতিয়া ফাৰ্স্ট এপ্ৰক্সিমেশনটো উলিয়াবলৈ যাওঁ তেতিয়া হলে আমি কি কৰো সো ইয়াতে আমি টেনজেন্ট ড্ৰ কৰো ইজিটো নেইবাৰহুডত লৈছো সো এই ৰুটটোৰ ফাংশনটোৰ ৰুটটোৰ নেইবাৰহুডত যেটো পইণ্ট লৈছো তাত আমি এই পইণ্টটো কি হয় সো x0 f of x0 হয় এই পইণ্টটো কোঅৰ্ডিনেট সো তাত আমি এডাল টেনজেন্ট ড্ৰ কৰো সো টেনজেন্টডাল আমি ড্ৰ কৰিম কেনেকৈ চোৱা লাইক টেনজেন্টডাল আমি এনেকৈ ড্ৰ কৰিছো ঠিক আছে টেনজেন্টডাল আমি এডাল টেনজেন্ট ড্ৰ কৰিলো ঠিক আছে দিস ইজ দ্য টেনজেন্ট ওকে দিস ইজ দ্য টেনজেন্ট মই আকৌ এবাৰ কৰি দিছো ভালকৈ ৰিড্ৰ কৰি দিছো এইডাল হৈছে টেনজেন্টডাল ঠিক আছে সো দিস ইজ দ্য টেনজেন্ট এতিয়া চোৱা তো নিউটন ৰাফছন মেথডে কৈ আছে কি যে এই টেনজেন্টডাল আমি ড্ৰ কৰোতে সো এই টেনজেন্টডালে x এক্সিসৰ যোনটো পইণ্টত ইন্টাৰসেক্ট কৰিব ঠিক আছে কোনটো পইণ্টত ইন্টাৰসেক্ট কৰিছে তোমালোকে ইউ ক্যান ক্লিয়াৰলি সি এই পইণ্টত ইন্টাৰসেক্ট কৰি আছে ঠিক আছে এই পইণ্টত ইন্টাৰসেক্ট কৰি আছে আৰু যোনটো পইণ্টত ইন্টাৰসেক্ট কৰিছে সেই পইণ্টটো কি হ'ব সো দিস পইণ্ট উইল বি কি হ'ব দিস পইণ্ট উইল বি দ্য ফাৰ্স্ট ইটাৰেশন সো এই পইণ্টটো আমি নামটো দিলো সে আমি কি বুলি দিও x1 বুলি দিও এইটোৱে হ'ব দ্য ফাৰ্স্ট ইটাৰেশন ঠিক আছে তো যেতিয়া আমি ফাৰ্স্ট ইটাৰেশনটো পাম সো এই পইণ্টটো যেহেতু টেনজেন্টডালে কাট কৰিছে এই পইণ্টটোত কি হ'ব y ভ্যালুটো কি হ'ব জানো যে x এক্সিসৰ প্ৰত্যেকটো পইণ্টতে কি হয় সো y ভ্যালুটো 0 হয় সো এই ভ্যালুটো এই পইণ্টত কি হ'ব y ভ্যালুটো 0 হ'ব গতিকে সো এই y equal to 0 ট্ৰিট কৰি পেলাই আমি x equal to x1 ট্ৰিট কৰি পেলাই আমি সো দ্যাট মিন্স x y টেনজেন্টডালে যোনটো পইণ্টত কাটিছে xy পইণ্টত কাটিছে x1 পইণ্টত যেহেতু কাটিছে সো x1 টো আমি এজ এ ফাৰ্স্ট ইটাৰেশন পাম সো সেই ফাৰ্স্ট ইটাৰেশনটো উলোৱাৰ ফৰ্মুলাটো কি হ'ব এতিয়া চোৱা এই টেনজেন্টডালৰ যদি আমি সো এই টেনজেন্টডালৰ যদি আমি ইকুৱেশ্যনটো লিখো সো কেনেকৈ লিখো সো আমি টেনজেন্টৰ ইকুৱেশ্যন আমি কেনেকৈ পাইছিলো সো dy by dx ইকুৱেল টু আমি জানো কি y minus y0 divided by x minus x0 সো টেনজেন্টৰ ইকুৱেশ্যন আমি এনেকৈ লিখো এটা dy by dx ক আমি লাইক এনেকৈও লিখি ল'ব পাৰো কি লিখিব পাৰো f dash সো dy by dx means কি হয় সো f dash x0 হয় ঠিক আছে সো আমি লিখিব পাৰো কেনেকৈ y minus y0 x minus x0. So from here what you will have so y minus y0 equal to f dash x0 x minus x0. This is the equation of the tangent so at the point x0 comma f of x0. So it is equation of tangent ঠিক আছে equation of tangent to আমি পাই গলো এটা কথাটো হল ইয়াৰ পৰা আমি উলিয়াব লাগে কি the first iteration to উলিয়াব লাগে x1 আমাক উলিয়াব লাগে এতিয়া চোৱা তো x1 টো উলিয়াবলৈ হলে আমি কি আমি জানো কি tangent ডালে যেহেতু এই পইণ্টটোত কাট কৰিছে ঠিক আছে x এক্সিসৰ এই পইণ্টটোত কাট কৰিছে তো এই পইণ্টটোত এই পাৰ্টিকুলাৰ পইণ্টটোত কাট কৰিছে গতিকে সো এই পইণ্টটো যেহেতু কাট কৰিছে সো এট দিস পইণ্ট y equal to 0 হ'ব and x equal to কিমান হ'ব x1 হ'ব সো এই ভ্যালু দুটা যদি আমি এই টেনজেন্টৰ ইকুৱেশ্যনটোত পুট কৰি দিও সো ইয়াৰ পৰা আমি কিমান পাম সো y minus y0 means কি হয় সো f of x0 হয় ইকুৱেল টু কিমান হ'ব সৰি ইয়াতে এটা মিস্টেক হৈছে সো লেট মি পুট ইট কাৰেক্ট ইয়াত কিমান হ'ব সো y এর জায়গাত আমি কিমান পাতিম 0 পাতিম মাইনাস y0 এর ভ্যালুটো কিমান হ'ব f of x0 হ'ব ইকুয়াল টু f dash x0 হ'ব ইনটু x minus x নহব x এর জায়গাত x এর জায়গাত আমি x1 পাতিম ঠিক আছে x এর জায়গাত x1 কিয় পাতিম তো মই কইলৈছো অলপ আগতে সো x এর জায়গাত x1 পাতিম কারণ x1 পয়েন্টত কাট কৰিছে টেনজেন্টডালে তো x1 minus কিমান হ'ব x0 হ'ব সো ইয়াৰ পৰা তোমালোকে ফাইনালি
কিমান পাবা সো x1 minus x0 equal to minus f of x0 divided by f dash x0 পাবা ঠিক আছে তো ইয়াৰ পৰা x1 ৰ ভ্যালুটো উলোৱা সো x0 minus f of x0 divided by f dash x0 তোমালোকে পাবা ঠিক আছে so this is the first iteration এতিয়া চোৱা এই প্ৰসেসটো যদি আমি ৰিপিট কৰি গৈ থাকো again x1 ক যদি আমি ইনিশিয়াল ভ্যালু হিচাপে কনসিডাৰ কৰো ঠিক আছে তো ইনিশিয়াল ভ্যালু হিচাপে কনসিডাৰ কৰি তাৰ নেইবাৰহুডত যদি আকৌ এটা পইণ্ট লৈ লও তো এই প্ৰসেসটো যদি ৰিপিট কৰো তেনে হলে আমি নেক্সট ইটাৰেশন ক্যালকুলেট কৰিব পাৰিম লাইক কেনেকে x2 = কিমান হ'ব এবাৰ x1 - f of x1 divided by f of f dash x1 আমি পাম ঠিক আছে সিমিলারলি এনেকে যদি আমি কৰি গৈ থাকো আলটিমেটলি xk + 1 আমি ইকুয়াল টু কিমান পাম xk minus কিমান পাম f of xk divided by f dash xk পাম তো ফৰ্মুলাটো কেনেকে পালো তোমালোকে আইডিয়া কৰিব পাৰিছা so this is the main concept behind Newton-Raphson method ঠিক আছে এতিয়া আমি এটা প্ৰবলেম সলভ কৰো সো প্ৰবলেমটো সলভ কৰি আজি যেটো ক্লাস হয় আমি কমপ্লিট কৰিম ঠিক আছে ভিডিওবোৰ চাবা ইমান so like comment আৰু share কৰিব নাপাহৰিবা so try to give your feedbacks কিবা যদি ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা so I will try to clear your doubts এতিয়া সো এটা প্ৰবলেম লো so প্ৰবলেমটো ধুনিয়াকৈ তোমালোকে চাবা question to is given the following equation that equation dia ase equation to ki dia ase x to the power 4 minus x minus 10 dia ase equal to 0 dia ase so determine the initial approximation so equation to ki dia ase determine the initial approximation for finding the smallest positive root use this to find the root correct to কিমান দিয়া আছে 3 decimal ঠিক আছে তো এই প্ৰবলেমটো আমি Newton-Raphson মেথড আমি যেটো হয় তো ইউজ কৰিবলে আমি সলভ কৰিম so আমাক কি দিয়া আছে সোয়া given আমাক কি দিয়া আছে f of x তো আমাক কি দিয়া আছে তোমালোকে you can clearly observe that x to the power 4 minus x minus 10 আমাক দিয়া আছে ঠিক আছে আৰু আমি এটা কথা জানো যে Newton-Raphson method gives the iterative scheme যেটো হয় এই স্কিমটো কি দিয়া আছে xk + 1 equal to xk minus f of xk অলপ আগতে তোমালোক বুজাই দিছো গুটিখিনি ডিটেইলস xk + 1 so দিয়া where k starts from 0 1 and so on ঠিক আছে so গুটিকে আমি ট্রাই কৰিম so কি কৰিবলে root to আমি ফাইন্ড আউট কৰিবলে the approximate যেটো root হয় আমি ফাইন্ড আউট কৰিব ট্রাই কৰিম up to কি হয় 3 decimal places আমি ট্রাই কৰিম ঠিক আছে so let us solve this problem ঠিক আছে so আমি সলিউশন to সোয়া so আমি as a initial value let আমি কি কনসিডার কৰো x0 equal to আমি 2 পৰা স্টার্ট কৰো ঠিক আছে so ইয়াতে দুটা ইনিশিয়াল ভ্যালু কনসিডারেশনৰ কোনো দৰকাৰ নাই গতিকে ইয়াতে প্লাস মাইনাস এবলা কনসিডারেশনৰ কোনো দৰকাৰ নাই so simply এটা ইনিশিয়াল ভ্যালু আমি কনসিডার কৰিবলে আমি আগবাঢ়িব পাৰো so x0 equal to 2 লৈও আগবাঢ়িব পাৰা বা x0 equal to তোমালোকে 3 লৈ পেলাই স্টার্ট কৰিব পাৰা একো প্ৰবলেম নাই ঠিক আছে তো x0 equal to আমি 2 পৰা স্টার্ট কৰিছো এতিয়া সোয়া ভালকে মন কৰিবা ইয়াতে so আমাক ফার্স্ট অ্যাপ্রক্সিমেশন লাগে so ফর্মুলাটো হৈছে এটো রাইট so ফর্মুলাটো হৈছে এটো so আমাৰ ফার্স্ট অ্যাপ্রক্সিমেশন লাগে so k equal to আমি কিমান পুট কৰিব লাগিব k equal to আমি 0 পুট কৰিব লাগিব তো ইয়াতে k equal to 0 পুট কৰাৰ লগে লগে x আমি 1 পাম ইয়াত পুট কৰি দিলে তো x0 minus কি হ'ব f of x0 divided by আমি কিমান পাম f of x0 dash পাম ঠিক আছে ইয়াত প্রাইম হ'ব
ঠিক আছে তো f prime x naught কি বুজাইছে so f prime x naught বুজাইছে so df x naught divided by dx বুজাইছে এতিয়া সো আমাৰ ফাংশনটো কি দিয়া আছে f of x of ভ্যালুটো x to the power 4 minus x minus আমাক 10 দিয়া আছে গতিকে f dash আমি যদি x ক্যালকুলেট কৰো কিমান পাম 4x cube minus 1 পাম সো ইয়াৰ পৰা f dash x naught ৰ ভ্যালুটো আমি কিমান পাম 4x naught cube minus 1 পাম ঠিক আছে এতিয়া সো x naught ৰ ভ্যালুটো তোমালোকে দেখিছা তো what is the value of x naught ৰ ভ্যালুটো যেহেতু 2 হয় সো f prime তোমালোকে যদি 2 ক্যালকুলেট কৰা কিমান পাবা 4 into 2 cube minus 1 32 minus 1 that means তোমালোকে 31 পাবা ঠিক আছে সো খিনি মুছি দিছো দেন তোমালোকে অলৰেডি ফাংশনটো ভ্যালু পাইছা তো অলৰেডি ফাংশনটো ভ্যালু তোমালোকক দিয়া আছে তো f of x equal to x to the power 4 minus x minus 10 গতিকে f of 2 কিমান হ'ব 16 minus 2 minus 10 that means তোমালোকে কিমান পাবা 12 that means 4 পাবা তো এইখিনি ভ্যালু পুট কৰা তো পুট কৰাৰ লগে লগে x naught ৰ ভ্যালুটো আমি পাইছো 2 দেন f of x naught ৰ ভ্যালু পাইছো 4 divided by 31 তো কিমান হ'ব 60 কিমান হ'ব 2 minus 4 divided by 31 that means তোমালোকে কিমান পাবা ইয়াৰ পৰা ক্যালকুলেট কৰিলে তোমালোকে so 62 minus কিমান হ'ব তোমালোকে 58 divided by 31 so ইয়াৰ ভ্যালুটো তোমালোকে যদি ক্যালকুলেট কৰা কিমান পাবা 1.8710 পাবা ঠিক আছে so this is the first iteration ঠিক আছে so next আমি ক্যালকুলেট কৰো second iteration so let us calculate the second iteration so first iteration x1 ৰ ভ্যালু আমি কিমান পাইছো মনত ৰখাই ল'ব লাগিব তোমালোকে তাৰপিছত আমি second iteration লৈ যাম so second iteration ৰ কাৰণে k equal to 1 পুট কৰিম so ফৰ্মুলাটো হৈছে f ফৰ্মুলাটো কি হৈছে xk plus 1 equal to xk minus f of xk divided by f dash xk plus 1 গতিকে তো সেকেন্ড ইটারেশন যদি যোৱা x2 equal to কিমান হ'ব x1 minus f of x1 divided by f dash x1 হ'ব ঠিক আছে তো তোমালোকে এত k plus 1 নহয় f dash xk হ'ব ঠিক আছে তো এতিয়া x1 ৰ ভ্যালু কিমান পাইছো 1.8710 minus তোমালোকে ক্যালকুলেট কৰিব লাগিব f of y 1.8710 divided by f dash কিমান ক্যালকুলেট কৰিব লাগিব 1.8710 ক্যালকুলেট কৰিব লাগিব ঠিক আছে তো 1.8710 ক্যালকুলেট কৰা আৰু তোমালোকে অলৰেডি ক্যালকুলেট কৰি পাই f of x ৰ ভ্যালুটো তোমালোকে জানা x to the power 4 minus x minus 10 আৰু আমি অলৰেডি ক্যালকুলেট কৰি ৰাখিছো f dash x equal to কিমান হয় 4x cube minus 1 গতিকে তোমালোকে x ৰ জায়গাত যদি তোমালোকে 1.8710 পুট কৰি দিয়া সো এই দুটা ভ্যালু কিমান হ'ব গৈ তোমালোকে ক্যালকুলেট কৰি চাবা মই অলৰেডি ক্যালকুলেট কৰি ৰাখিছো সো এই দুটা ভ্যালু হ'ব সো 0.38 so 357 divided by তোমালোকে পাবা 25.19879 so further যদি ক্যালকুলেট কৰা সো ইয়াৰ ভ্যালুটো পাবা 1.8558 পাবা so this is the second iteration in a similar process so আমি processটো যদি আমি আকৌ এবাৰ ৰিপিট কৰো ঠিক আছে এবাৰ লাগে আমাক x3 up to 3 decimal places লৈকে ক্যালকুলেট কৰিব আছে গতিকে থাৰ্ড ইটাৰেশন লৈকে আমি যাম x3 যদি আমি ক্যালকুলেট কৰো কিমান পাম so k equal আমি কিমান পুট কৰিব লাগিব 2 পুট কৰিব লাগিব তেতিয়া কি হ'ব x2 minus f of x2 divided by কিমান হ'ব f dash x2 হ'ব এতিয়া সো x2 ভ্যালুটো আমি কিমান পাইছো অলপ আগতে ক্যালকুলেট কৰিছো তো what is the value of x2 1.8558 গতিকে তোমালোকে তো এবাৰ x ৰ জায়গাত কি পুট কৰিবা x ৰ জায়গাত তোমালোকে x2 হয় 1.8558 যদি পুট কৰা তোমালোকে fx আৰু f dash x ৰ ভ্যালু কিমান পাবা মই কৈ দিছো x2 কিমান হয় প্ৰেছ কৰি দিছো x2 ভ্যালুটো আমি কিমান পাইছো 1.8558 to minus f of x2 ভ্যালু কিমান পাম মই অলৰেডি ক্যালকুলেট কৰি ৰাখিছো তো what is will be the value of f of x2 that means f of ইয়াত কিমান 1.8558 উলিয়াব লাগিব then f dash আমি কি উলিয়াব লাগিব 1.8558 ক্যালকুলেট কৰিব লাগিব তো 1.8558 so ক্যালকুলেট কৰি চাবা so মই ভ্যালু কি পাইছো মই কৈ দিছো তোমালোক 0.0029529 divided by কিমান পাইছো so 24.56654 so তোমালোকে ফাৰ্দাৰ সিম্পলিফাই কৰিলে তোমালোকে কিমান পাবা 1.8556 পাবা ঠিক আছে so up to third iteration লৈকে এটো পালো এতিয়া সোৱা hence so by the question যেটো কোৱা আছে আমাক up to 3 decimal correct up to 3 decimal plus places লৈকে আমাক iteration টো ওলাব দিছে hence the root
hence the root correct to 3 decimal places 3 decimal places কি হ'ব 1.856 লিখি দিলি হলে 8556 লিখিব নালাগে তো আমি এটো কারেক্ট কৰিব দিছে 3 decimal place ললৈকে সো ইয়াতে সো এই পজিশনটো 5 তকে গ্ৰেটাৰ দেন নাম্বাৰ আছে গতিকে এই 5 টো লগত 1 এটা প্লাস কৰি দিলো সো 1.5856 হৈ গল in this way you can solve this problem তোমালোকে ভিডিওটো চাবা সো নেক্সট ক্লাছত আমি নেক্সট ইটাৰেটিভ স্কিম এটাৰ বিষয়ে